हेलो फ्रेंड्स, वेलकाम बैक टू माय यूट्यूब चैनल। तो आपनालोके চাই আছে টেকনিক্যাল আসাম ডিডি চেনেল। তো আজি যেটো টপিকৰ ওপৰত আলোচনা কৰিবলৈ আহিছো হেটো আপোনালোকে নিশ্চয় থাম্বনেল আৰু টাইটেল চাই গম পাইছে। তো ইয়াৰ আগতে আমি এটা ভিডিও বনাইছো, হেটো ভিডিওত আমি আপোনালোকক কৈছিলো যে এসএসসিত কিমানটা পোষ্ট ওলাইছে আৰু আপোনালোকৰ যদি এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰে তেনেহলে আপোনালোকক কি কি ডকুমেন্টস লাগিব, কি কি কোৱালিফিকেশন লাগিব, এই সকলোবোৰ ডিটেইলছ সেই ভিডিওটোত আমি আলোচনা কৰিছো। তো সেই ভিডিওটো যদি আপোনালোকে চোৱা নাই, আমাৰ ডেসক্ৰিপশনত লিংক পাব, সেইটো লিংকত ক্লিক কৰি ভিডিওটো চাই ল'ব বুলি আশা কৰিছো। তো এইটো ভিডিওৰ মাধ্যমত আজি আমি আপোনালোকক দেখুৱাম এসএসসিত আপোনালোকে কেনেকৈ আবেদন কৰিব। প্ৰথমতে দুটা স্টেপ কমপ্লিট কৰিব লাগিব। প্ৰথম স্টেপত আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব লাগিব। ৰেজিষ্ট্ৰেচন কৰাৰ পিছতহে আপোনালোকে এটা পাসওয়ার্ড পাব। সেই পাসওয়ার্ডটি আপোনালোকে লগইন কৰি আকৌ এটা ফৰ্ম ওলাব, সেই ফৰ্মটো ফিল আপ কৰি ফাইনাল সাবমিট কৰিলেহে আপোনালোকৰ কমপ্লিট হ'ব এসএসসিৰ কাৰণে আবেদন কৰা প্ৰক্ৰিয়াটো। তো আপোনালোকৰ নিজৰ মোবাইলত কেনেকৈ আবেদন কৰিব, কোনো ধৰণৰ কম্পিউটাৰত যাব নালাগে। তো মই ভাবিলোঁ যে সকলোৰে কম্পিউটাৰ নাই, সেইকাৰণে মই মোবাইলত আপোনালোকক দেখাই দিছোঁ। আপোনালোকে নিজৰ মোবাইলৰ জৰিয়তে কেনেকৈ আবেদন কৰিব পাৰিব, এটকাও খৰচ নহয়। তো এই ভিডিওটো আপোনালোকে স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব বুলি আশা কৰিছোঁ। তো ভিডিওটোলৈ যোৱাৰ আগতে আপোনালোকক ওচৰত মোৰ এটা সৰু ৰিকুৱেষ্ট থাকিল, যদি এই ভিডিওটোত প্ৰথমবাৰ চাই আছে তেনেহ'লে ভিডিওটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব। তো এতিয়া আহকচোন আমি সেই মূল ভিডিওটো আৰম্ভ কৰোঁ। তো মই যদি তলৰ ফালে অলপ স্ক্ৰল ডাউন কৰোঁ, ইয়াতে লাষ্ট ডেট কোৱালিফিকেশ্যন কি কি আছে গোটেইখিনি ইয়াতে আপোনালোকে চাই ল'ব আৰু আমাৰ ভিডিওটো চাই ল'ব বুলি আশা কৰিছোঁ। ইয়াতে কিমান পষ্ট আছে আপোনালোকে গোটেইখিনি চাই ল'ব। আপোনালোকে একেবাৰে তলৰ ফালে আহিব। তো তলৰ ফালে অহাৰ পিছত ইয়াতে আপোনালোকে দেখা পাইছে অনলাইন এপ্লিকেশ্যন, ইয়াতে লিংকটো আছে, ইয়াতে জাষ্ট আপোনালোকে ক্লিক কৰিব। তো ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এটা এণ্টাৰপেজ খুলি আহিব। তাৰপিছত ইয়াতে আপোনালোকে দেখা পাইছে লগিং ইউজাৰ নেম পাছৱাৰ্ড। তো আপোনালোকে যদি ৰেজিষ্ট্ৰেশ্যন কৰিছে তেনেহ'লে ইয়াতে ইউজাৰ নেম আৰু পাছৱাৰ্ড বহাই ইয়াতে কেপচা কেইটা ইয়াতে এণ্টাৰ কৰি লগইন অপশ্যনত ক্লিক কৰি আপোনালোকে লগইন কৰিব পাৰে। আৰু যদি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই, প্ৰথমবাৰৰ বাবে কৰি আছে, তেনেহ'লে ইয়াতে নিউ ইউজাৰ ৰেজিষ্ট্ৰেশ্যন নাও ইয়াতে ক্লিক কৰিব। ইয়াতে আমি নতুনকৈ কেনেকৈ কৰিব সেইটো আমি আপোনালোকক দেখাম। তো ইয়াতে নিউ ইউজাৰ ৰেজিষ্ট্ৰেশ্যন নাও ইয়াতে আমি ক্লিক কৰিম। তো ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত আন এটা পেজ খুলি আহিব। পেজটো এনেকুৱাকৈ আহিব, আপোনালোকে অলপ চাই ল'ব। আমি আপোনালোকক স্ক্ৰল ডাউন কৰি দেখাই আছোঁ। পেজটো এনেকৈ আহিব। এইটো হৈছে আপোনালোকক ৰেজিষ্ট্ৰেশ্যন কৰা এটা ফৰ্ম। এইখন ফৰ্ম ফিল আপ কৰিব লাগিব আপোনালোকক। তো এইখন ফৰ্ম ফিল আপ কৰিব কেনেকৈ সেইটো আমি আপোনালোকক অলপ জনাই দিওঁ। তো ইয়াতে প্ৰথমতে লিখিছে, এক নম্বৰত লিখিছে ডু ইউ হেভ আধাৰ। আপোনালোকৰ আধাৰ কাৰ্ড আছে যদি ইয়াতে ইয়েছ কৰিব, যদি নাই ইয়াতে নকৰিব, যদি আছে ইয়াতে ইয়েছ কৰিব। মোৰ যিহেতু আছে ইয়াতে আমি ইয়েছ কৰি দিছোঁ। তাৰপিছত তলৰ ফালে আধাৰ নাম্বাৰ, ইয়াতে আধাৰ নাম্বাৰটো এণ্টাৰ কৰিব। তাৰপিছত সেই আধাৰ নাম্বাৰটো ইয়াতে ভেৰিফাই আধাৰ নাম্বাৰ ইয়াতে আকৌ এণ্টাৰ কৰি দিব। তাৰপিছত ইয়াতে আছে নেইম, আপোনালোকৰ নিজৰ নামটো ইয়াতে এণ্টাৰ কৰি দিব। তাৰপিছত আকৌ ইয়াতে ভেৰিফাই নেইম, চেম নাম ইয়াতে এণ্টাৰ কৰিব। তাৰপিছত ইয়াতে লিখিছে হেভ ইউ চেঞ্জ নেইম, ইয়াতে যদি আপোনালোকৰ নাম চেঞ্জ কৰিছে তেনেহ'লে ইয়েছ কৰিব, যদি চেঞ্জ কৰা নাই তো ন' কৰি দিছোঁ। তো ইয়াতে 3 নম্বৰে ইয়াতে নিজৰ ফাদাৰ নামটো লিখি দিব। তাৰপিছত ইয়াতে আকৌ ভেৰিফাইৰ কাৰণে ইয়াতে নিজৰ আকৌ ফাদাৰ নামটো লিখি দিব। ইয়াতে মাদাৰ্ছ নেম লিখিব, ইয়াতে আকৌ নিজৰ মাকৰ নাম লিখিব। তাৰপিছত ইয়াতে আপোনালোকৰ নিজৰ ডেট অফ বাৰ্থটো লিখিব, ইয়াতে আকৌ লিখিব ডেট অফ বাৰ্থ। তাৰপিছত ইয়াতে আছে এক্সামিনেশ্যন ডিটেইলছ, ইয়াতে এডুকেশ্যন বোৰ্ড, আপোনালোকে কোনটো বোৰ্ডৰ পৰা পাছ কৰিছে সেইটো ইয়াতে চিলেক্ট কৰিব। তো ইয়াতে যিকোনো এটা আপোনালোকে চিলেক্ট কৰি ল'ব। চিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াতে আকৌ সেই বোৰ্ডটোৰ নাম ইয়াতে আকৌ চিলেক্ট কৰিব। তাৰপিছত ইয়াতে আপোনালোকৰ নিজৰ ৰোল নম্বৰটো লিখিব, ইয়াতে আকৌ লিখিব ৰোল নম্বৰ। তাৰপিছত ইয়াতে পাছিং ইয়াৰ লিখিব, ইয়াতে আকৌ পাছিং ইয়াৰটো লিখিব। আপোনালোকে ইয়াতে জেণ্ডাৰ, মেল হ'লে মেল দিব, মেল ফিমেল ইয়াতে যোনটো হয় সেই টিক মাৰ্ক দিব। তাৰপিছত ইয়াতে আকৌ টিক মাৰ্ক দিব, মুঠতে ডাবলকৈ টিক মাৰ্ক দিব লাগে ভেৰিফাইৰ কাৰণে। তাৰপিছত ইয়াতে লেভেল অফ এডুকেশ্যনেল কোৱালিফিকেশ্যন, আপোনালোকৰ কোৱালিফিকেশ্যন কিমান সেইটো চিলেক্ট কৰিব। মই যিহেতু হাই ছেকেণ্ডেৰী পাছ কৰিছোঁ, ইয়াতে 10+2। তাৰপিছত ইয়াতে আপোনালোকৰ এটা মোবাইল নাম্বাৰ দিব। মোবাইল নাম্বাৰটো আপোনালোকৰ যিটো মোবাইল নম্বৰ এক্টিভ সেইটো মোবাইল নম্বৰ দিব, কাৰণ আপোনালোকৰ যিটো মোবাইল নম্বৰ দিব সেইটো মোবাইল নম্বৰত এটা OTP আহিব। ইয়াতে ইমেইল আইডিটো দিব। তো ইয়াতে আকৌ এটা কথা কওঁ, ইয়াতে যে ষ্টাৰ মাৰ্ক দি আছে, এই ষ্টাৰ মাৰ্কবিলাক আপোনালোকে মেণ্ডেটৰী হয় আপোনালোকৰ কাৰণে, এইকেইটা আপোনালোকক ফিল আপ কৰিবই লাগিব। তাৰপিছত ইয়াতে আকৌ
ইমেইল আইডিটো দিব। তাৰপিছত ষ্টেট আপোনালোকৰ ইয়াতে ষ্টেটটো চিলেক্ট কৰিব। তাৰপিছত ইয়াতে গোটেইখিনি আপোনালোকৰ ফিল আপ কৰাৰ পিছত আপোনালোকে এবাৰ ভালকৈ চাই ল'ব। যদি ভুল হয় কিবা শুদ্ধ কৰি ল'ব। যদি ঠিক ঠাক আছে তেনেহ'লে আপোনালোকে ডাইৰেক্ট ছেভ অপশ্যনত ক্লিক কৰিব। ছেভ অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ মোবাইল নম্বৰত এটা OTP আৰু পাছৱাৰ্ড আহিব। তো সেই পাছৱাৰ্ড আৰু OTPটো আহিব। মই যিহেতু আগতে ৰেজিষ্টাৰ কৰিছোঁ সেইকাৰণে এইখিনি আমি আপোনালোকক দেখাব নোৱাৰিলোঁ। আপোনালোকক আমি যেনেদৰে কৈছোঁ তেনেকৈ লিখি ছাবমিট কৰিব। ঠিক আছে। তো তাৰপিছত আপোনালোকৰ মোবাইল নম্বৰত এটা OTPৰ জৰিয়তে পাছৱাৰ্ড আৰু এপ্লিকেশ্যন নাম্বাৰটো আহিব। সেই নাম্বাৰটো লৈ আপোনালোকে আকৌ বেক আহিব। তো ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনালোকৰ যিটো ID পাছৱাৰ্ড পাব সেইটো ইয়াতে এণ্টাৰ কৰি কেপচাকেইটা ইয়াতে বহাই দি তাৰপিছত লগ ইন অপশ্যনত ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ যিটো ফৰ্ম সেইটো অ'পেন হ'ব। সেইটো ফৰ্ম আমি আপোনালোকক পৰৱৰ্তী ভিডিঅ'ত দেখাই দিম। এইটো ভিডিঅ'ত দেখাব নোৱাৰিলোঁ কাৰণ এইটো ভিডিঅ' বহুত দীঘলীয়া হ'ব, সেইকাৰণে দেখাব নোৱাৰিলোঁ। পৰৱৰ্তী ভিডিঅ'ত আমি আপোনালোকক সেইখিনি প্ৰচেছ দেখাই দিম। যদি ভিডিঅ'টো ভাল লাগে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। তো আজিলৈকে এইখিনিতে সমাপ্ত কৰিছোঁ। থেংক ইউ ছ' মাছ।